शोणितपुर बरसलार कईबाखनो गांव संहारी बानर कबलत महाबाहु ब्रह्मपुत्र बारहनी पानी तलत बहु परियालर बासगृह ब्रह्मपुत्र बारहनी पानिये बरसलार विधानसभा समष्टिर बसा हिमलुके धरि प्राय कईबाखनो गांव 90% अंचल एतिया पानी तलत बरसलार 1 नং बसा हिमलु 2 नং बसा हिमलु मरीहाली आदिके धरि बहुकेखन गांव बानर कबलत परार लगते केइबा हताधिक परियालर बासगृह कृषिभूमि आदिओ पानीर तलत बानत डूब गैछे केइबा हेक्टर बरुधानर खेती हह मरापाटर खेती आमार 10 दिन धरि आजे बानपानी होइ आछे बानपानी हुआत आमार एरियात माने कोनो धरणर साहाज्य पोवा नाइ তার পিছে আমার সরকার ফালেরপরা বিধায়ক বা যে কোনো কোনো মানে সরকার ফালেরপরা কোনো আমার কোনো মানুহ আহা নাই সাব কারণে আমার রাইজৰ দুখ মোচনৰ কাৰণে আহিব পৰা নাই মানুহ ধন আৰু মানুহে একেলগে সহবস্থান কৰিবলগিয়া হৈছে বিগত কেইবা দিন ধৰি বানৰ কবলত থকা বৰছলাৰ বসা হিমলু অঞ্চলত বৰ্তমানো স্থানীয় বিধায়ক কিম্বা প্ৰশাসনৰ লোকে বন্যাৰ দুখ দুৰ্দশা বুজ নোলোৱাত এক হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হোৱাৰ লগতে খাদ্য সংকটত পৰিলে লোকসকলে বানৰ কবলত পৰা অঞ্চলটোৰ এই লোকসকলে ওখ ঠাইত আশ্ৰয় গ্ৰহণ কৰিছে ইফালে পশুধন আদিকো ওখ ঠাইত ৰখাৰ ব্যৱস্থা কৰিছে যদিও পশু খাদ্যৰ তীব্ৰ সংকট হৈছে অঞ্চলটোৰ বন্যাৰ অভিযোগ খাদ্য সামগ্ৰীৰ লগতে খোৱা পানীৰ অভাৱত সন্মুখীন হৈছে বন্যাটো ৰাইজৰ খুব চৰকাৰে তেওঁলোকৰ লোৱা নাই খবৰ নিৰ্বিকাৰ স্থানীয় বৰচলাক বিধায়ক গণেশ লিম্বু কিন্তু জনপ্ৰতিনিধি আৰু প্ৰশাসনৰ লোকে বন্যাটোৰ খবৰ নললেও বন্যাটোৰ কাষত গৈছে বৰচলাৰ সমাজ সচেতন ব্যক্তি হেমন্ত অধিকাৰী হেমন্ত অধিকাৰীয়ে কিছু পৰিমাণে খাদ্যৰ যোগান ধৰিছে শিশু আৰু মহিলাসকলৰ মাজত লগতে বিতৰণ কৰিছে মাস্ক উৰাঙৰ পৰা নিপজ্যোতি বৰুৱাৰ ৰিপৰ্ট নিউজ 9 অসম।